नमस्कार पोशाक यूट्यूब चेनेल स्वागत आज आपनलोकर बाबे लैसो आमि नुनी बाय स्टेपुल मेखला एखन चादर हय साबा पारे स्काई ब्लू आसे गुना आरो हुतारे काम करिसे एखन आपनार चादर हबो स्काई ब्लू हय खोर खोरके गुटे गाते बुटा आसे आरो एतु आपनार आसलतु आहेबा आसलत गुनारे काम करा हयसे साबा पारे एखन चादर हबो एखन सब एखन चादर हबो आरो लगते ब मेखलाखोन देखाय दिसु मेखलाखोन साबा पारिबो मेखलाखोन आहेबो आपनार स्टेपुल कटनन एखन हबो मेखला मेखला बोर आहल बहल आसे पिंधिबोले सुविधा हबो एखन आपनार मेखला हय मेखलार काम तो आपनार इमानतु थाकिबो आरो लगते म साडारर पारिबुर देखाय दिसु एबुर आहिबो साडारर साइड पारि एबुर साडारर साइड पारि थाकिबो आरो ब्लाउजत आपनार पारि एटा थाकिबो ए कापोरजुल लबो पारिबो आपुनि 1700 1700 टकात ए कापोरजुल लबो पारिबो एजुर एजुर साबो पारे एजुर आपनार कन्ट्रास्टत आसे एतु साबो पारे एखन सब गुना आरो हुटारे काम करा होइसे खोरु बुटा डांगर बुटा मिक्स होय आसे এইটো সব এখন চাদৰ হয় আসলত আপোনাৰ অলপ হেভিকে কাম কৰা আছে ডাঙৰ বুটাৰে কাম কৰিছে এটো আসলটো থাকিব চাদৰখন আপোনাৰ মুগা কালৰ থাকিব এখন চাদৰ হয় আৰু লগতে মেখেলাখনো দেখাই দিছো মেখেলাখন আপোনাৰ পিংক কালৰ থাকিব এখন মেখেলা হয় মেখেলাখন ষ্টেপল কটনত আহিব এখন আপোনাৰ মেখেলা থাকিব মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব মেখেলাত অকল ডাঙৰ বুটাৰে কাম কৰা হৈছে এখন মেখেলা আহিব আৰু লগতে চাদৰ পাৰিবোৰ দেখাই দিছো এবোৰ আহিব চাদৰৰ সাইড পাৰি এবোৰ চাদৰৰ সাইড পাৰি থাকিব আৰু ব্লাউজত আপোনাৰ পাৰি এটা আহিব এই কাপোৰজোৰ লব পাৰিব আপুনি 1700 টকাত 1700ত এই কাপোৰজোৰ লব পাৰিব আৰু ভিডিঅ'বোৰ চাই ভাল পাই আছে যদি লাইক আৰু শেয়ার কৰিব লগতে সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব সাবস্ক্রাইব কৰিলেহে আপোনালোকে আগলৈ আমাৰ ভিডিঅ'বোৰ চাই থাকিব পাৰিব এইজোৰ এইজোৰ দেখাইছো এইজোৰ আপোনাৰ সি গ্ৰীনত আছে গুণা আৰু হুতাৰে কাম কৰিছে গুটে গাতে হৰ হৰকে বুটা আছে চাব পাৰে হেভিকে আছে আৰু এটো আপোনাৰ আসলটো আহিব কালারটো চাব পাৰে খুবই ধুনিয়া কালার এইখন সব এখন চাদর অতি কম প্রাইজতে আপনি কাপড়জোর লব পাৰিব লগতে মেখেলাখনো দেখাই দিছো মেখেলাখনো চাব পাৰিব এখন আপনার মেখেলা থাকিব মেখেলার কামটো আপনার ইমানটো আহিব এখন সব এখন আপনার মেখেলা হয় মেখেলার কামটো ইমানটো থাকিব এখন মেখেলা হয় আৰু এবোৰ আহিব চাদৰৰ সাইড পাৰি এবোৰ চাদৰৰ সাইড পাৰি থাকিব আৰু ব্লাউজত আপনার পাৰি এটা থাকিব এই কাপোৰজোৰ লব পাৰিব আপুনি মাত্ৰ 1700 টকাত 1700ত এই কাপোৰজোৰ লব পাৰিব আৰু কাপোৰকেইযোৰ যদি পছন্দ হৈছে তো আপোনালোকে স্ক্রিনশট লৈ ৰাখিব পাৰে আমাৰ স্ক্রিনত WhatsApp নম্বৰ গিতা দিয়া হৈছে তাতে আপোনালোকে বুকিং কৰিব পাৰিব নম্বৰ গিতা মই জনায়ে দিছো এবাৰ 9085077458 আৰু এটা হৈছে 8403969782 এই নম্বৰটোত কণ্টেক্ট কৰি আপোনালোকে কাপোৰকেইযোৰ বুক কৰাব পাৰিব এইযোৰ এইযোৰ চাব পাৰে এইযোৰ আপোনাৰ পেৰট গ্ৰীণত আছে গুণা আৰু সূতাৰে কাম কৰিছে কাপোৰযোৰ খুবেই ব্ৰাইট হয় চাব পাৰে এখন চাদৰ হয় আৰু লগতে মই মেখেলাখনো দেখাই দিছোঁ মেখেলাখনো চাব পাৰিব এইখন আপোনাৰ মেখেলা আহিব এইখন চাব পাৰে এইখন আপোনাৰ মেখেলা হয় মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব আৰু এইবোৰ আহিব চাদৰৰ ছাইড পাৰি এইবোৰ চাদৰৰ ছাইড পাৰি থাকিব আৰু ব্লাউজত আপোনাৰ পাৰি এটা থাকিব এই কাপোৰযোৰ লব পাৰিব আপুনি 1700 টকাত 1700ত এই কাপোৰযোৰ লব পাৰিব এযোৰ এযোৰ দেখাব লৈছোঁ এযোৰ চাব পাৰে এযোৰ আপোনাৰ অৰেঞ্জত আছে গুণা আৰু সূতাৰে কাম কৰিছে চাব পাৰে এইখন চাওক এইখন চাদৰ হয় এইটো চাওক গোটেই গাতে সৰু সৰুকৈ বুটা আছে অৰেঞ্জ কালাৰত আছে এইটো আপোনাৰ আচলটো থাকিব আৰু এইখন চাদৰ হয় চাব পাৰে খুবেই ধুনীয়া কালাৰটো ব্ৰাইট আছে এইখন চাদৰ আহিব কম প্ৰাইজত দিয়া হৈছে যিহেতু আমাৰ হ'লচেল হয় তো আমি নিজে বনাওঁ সেইবাবে আমি প্ৰাইচটো কমেই পাব এই এখন চাব পাৰে এইখন আপোনাৰ মেখেলা হয় মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব এইখন মেখেলা আহিব আৰু এবোৰ আহিব চাদৰৰ ছাইড পাৰি এবোৰ চাদৰৰ ছাইড পাৰি থাকিব আৰু ব্লাউজত আপোনাৰ পাৰি এটা থাকিব এই কাপোৰযোৰ লব পাৰিব আপুনি 1700 টকাত 1700ত এই কাপোৰযোৰ লব পাৰিব আৰু জনাই দিছোঁ গুৱাহাটীত আমাৰ এড্ৰেছটো পোশাক জে এন বি ৰোড গুৱাহাটী ক্লাব আমবাৰী বুঢ়া মছজিদ কমপ্লেক্স অপজিট উইনড্ৰপ হস্পিটেল এতে আহি কেনে আপোনালোকে আমাৰ কালেকশ্যনবোৰ চাব পাৰিব খুবেই ধুনীয়া ধুনীয়া কালেকশ্যন আৰু অতি কম প্ৰাইজতে ল'ব পাৰিব এইযোৰ এইযোৰ চাব পাৰে এইযোৰ কণ্ট্ৰাষ্টত আছে আপোনাৰ নেভি ব্লুত আছে গুণাৰে কাম কৰিছে লগতে সূতাৰে মিনা কৰা হৈছে এইখন চাদৰ হয় চাব পাৰে খুবেই ধুনীয়া এইখন চাব এইখন চাদৰ আহিব আৰু এইখন আহিব আপোনাৰ মেখেলা মেখেলাৰ কামটো চাব পাৰে অলপ হেভিকৈ দিছে এইখন আপোনাৰ মেখেলা হয় মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব আৰু ব্লাউজত আপোনাৰ পাৰি এটা থাকিব এইটো ব্লাউজ পিচ হয় ব্লাউজত পাৰি এটা থাকিব এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 1700 টকাত 1700ত এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰ এইযোৰ চাব পাৰে এইযোৰ আপোনাৰ অৰেঞ্জত আছে গুণা আৰু সূতাৰে কাম কৰিছে হোৱাইট সূতাৰে কাম কৰা হৈছে আৰু গল্ডেন গুণাৰে কাম কৰিছে চাব পাৰে অৰেঞ্জ কালাৰত আছে
कम्बिनेशन तो चाह पारे यारे खूब धुनिया और कपड़जोर खूब ब्राइट है एखन चादर आइब चादर काम तो चाह पारे एखन सब एखन आपनार चादर है चादर काम तो अपना इमान तो आइब और सर सुरक बुटा आछे चादरखनत एखन आपनार मेखला आइब मेखला तो स्टेपुल कटनत आइब एखन सब एखन मेखला है और मेखला बर आहल बहल आछे पिंधिबोले सुविधा हब एखन मेखला आइब और एबुर आइब चादर साइड पारि पारिबुर मैं देखा दीस এইবোৰ আহিব চাদৰৰ সাইড পাৰি আৰু ব্লাউজত আপোনাৰ পাৰি এটা থাকিব এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 1700 টকাত 1700ত এই কাপোৰযোৰ ল'ব পাৰিব এজোৰ এজোৰ চাব পাৰে এজোৰ আপোনাৰ ব্লেকত দেখাই আছো গুণা আৰু সূতাৰে কাম কৰা হৈছে এখন চাদৰ হৈ চাব পাৰে এখন চাওক গুটেই গাতে সৰু সৰুকৈ বুটা আছে আৰু আসলত অলপ হেভিকৈ কাম কৰিছে এটো আপোনাৰ আসলটো থাকিব চাব পাৰে আৰু এইবোৰ আহিব চাদৰৰ সাইড পাৰি এইবোৰ পাৰি আহিব ব্লেকত আছে চাব পাৰে এখন চাওক গুণা আৰু সূতাৰে কাম কৰিছে এখন চাদৰ হয় চাদৰৰ কামটো চাই ল'ব পাৰে খুবেই ধুনীয়া আৰু লগতে মেখেলাখনো মই দেখাই দিছোঁ মেখেলাখন আহিব আপোনাৰ ষ্টেপুল কটনত এখন মেখেলা হয় মেখেলাৰ কামটো অলপ হেভিকৈ কৰা হৈছে কিং খাপত আছে এখন মেখেলা হয় আৰু এইটো থাকিব ব্লাউজৰ পাৰি ব্লাউজত আপোনাৰ পাৰি এটা আহিব এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 2050 টকাত এই কাপোৰযোৰ ল'ব পাৰিব আৰু জনাব বিচাৰিছোঁ অনলি গুৱাহাটীতে আমাৰ চি অ' ডি হয় কেছ অন ডেলিভাৰী হ'ব অসমৰ ভিতৰত হ'লে আপোনাৰ শ্বিপিংটো ফ্ৰী হ'ব অসমৰ বাহিৰত হ'লে শ্বিপিংটো এক্সট্ৰা হ'ব এজোৰ এজোৰ চাব পাৰে এজোৰ আপোনাৰ ৰয়েল ব্লুত আছে হোৱাইট গুণাৰে কাম কৰিছে আৰু সূতা ফুলেৰে কাম কৰা হৈছে এইটো চাব পাৰে এইখন চাদৰ হয় চাদৰৰ কামটো চাই ল'ব পাৰে গোটেই গাতে সৰু সৰুকৈ বুটা আছে আৰু এইটো আচলটো থাকিব এইবোৰ আহিব চাদৰৰ চাইড পাৰি ৰয়েল ব্লুত আছে কাপোৰযোৰ খুবেই ব্ৰাইট খুবেই ধুনীয়া এইখন চাওক এইখন চাদৰ হয় চাদৰৰ কামটো চাব পাৰে ঘনকৈ বুটাবোৰ আছে এখন চাদৰ আহিব আৰু লগতে এইখন আহিব মেখেলা মেখেলাৰ কামটো চাই ল'ব পাৰিব এইখন আপোনাৰ মেখেলা হয় মেখেলাৰ কামটো অলপ ঘনকৈ কৰা হৈছে এখন মেখেলা আহিব আৰু ব্লাউজত আপোনাৰ এইটো থাকিব চাওক পাৰি থাকিব আৰু অলপ বুটা বুটা থাকিব এইটো ব্লাউজ পিচ হয় এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 2050 টকাত এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰ এইযোৰ চাব পাৰে এইযোৰ আপোনাৰ ৰেডত আছে এইখন চাদৰখন আহিব চাব পাৰে গুণা আৰু সূতাৰে কাম কৰিছে খুবেই ধুনীয়া কম্বিনেশ্যনটো আৰু কাপোৰযোৰ খুব ব্ৰাইট আছে এইটো চাওক এইখন চাদৰ হয় বুটাবোৰো অলপ ডাঙৰ ডাঙৰকৈ আছে আৰু আচলটোত আপোনাৰ অলপ হেভিকৈ কাম কৰিছে এইটো আপোনাৰ আচলটো থাকিব আৰু এইবোৰ আহিব চাদৰৰ চাইড পাৰি এইবোৰ পাৰি থাকিব এইখন চাদৰ হয় চাব পাৰে এইখন চাওক এইখন আপোনাৰ চাদৰ আহিব আৰু লগতে মই মেখেলাখনো দেখাই দিছোঁ চাব পাৰিব এইখন আপোনাৰ মেখেলা থাকিব এইখন মেখেলা হয় মেখেলাৰ কামটো আপোনাৰ ইমানটো আহিব আৰু মেখেলাবোৰ আহল বহল হয় পিন্ধিবলৈ সুবিধা হ'ব আৰু লগতে ব্লাউজত আপোনাৰ পাৰি এটা থাকিব এইটো ব্লাউজ পিচ হয় ব্লাউজত পাৰিটো থাকিব এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 2050 টকাত এই কাপোৰযোৰ ল'ব পাৰিব এযোৰ এযোৰ দেখাব লৈছোঁ এযোৰ আপোনাৰ পিংকত আছে চাব পাৰে গুণা আৰু সূতাৰে কাম কৰিছে ইয়াৰে ডিজাইনটো অলপ ইউনিক হয় চাব পাৰে খুবেই ধুনীয়া ডিজাইন এইখন চাওক এইখন চাদৰ হয় পিংকত আছে ৰাণী পিংকত আছে এইখন চাদৰ হয় আৰু এইটো চাদৰৰ আচলটো থাকিব পাৰে এইখন চাওক এইখন চাদৰ হয় চাদৰৰ কামটো চাই ল'ব পাৰে এইটো চাওক বুটাবোৰ অলপ ডাঙৰ ডাঙৰকৈ আছে গুণা আৰু সূতাৰে কাম কৰিছে ৰাণী পিংকত হয় পিন্ধি ভাল পাব আপোনালোকে এইখন মেখেলা আহিব এইখন মেখেলা হয় মেখেলাবোৰ আহল বহল হয় পিন্ধিবলৈ সুবিধা হ'ব আৰু লগতে মই চাদৰৰ পাৰিবোৰো দেখাই দিছোঁ এইবোৰ আহিব চাদৰৰ চাইড পাৰি এইবোৰ চাদৰৰ চাইড পাৰি থাকিব আৰু ব্লাউজত আপোনাৰ পাৰি এটা আহিব এই কাপোৰযোৰ ল'ব পাৰিব আপুনি 2050 টকাত 2050ত এই কাপোৰযোৰ ল'ব পাৰিব আৰু ভিডিঅ'টো চাই কেনেকুৱা পাইছে কমেণ্টত জনাব ধন্যবাদ।